2025 চনত জানুৱাৰী ফেব্ৰুৱাৰী মাহত আৰু পাক্কা যোগদান কৰিব এটা আপুনি মোৰ পৰা কৈ লওক ভূপেন বৰা বিজেপিত অহাটো নিশ্চিত তেওঁৰ কাৰণে দুটা সমষ্টি মই ৰেডি কৰি থৈ দিছোঁ মইতো দুটা নাম ক'লে মোক বেলেগে বেয়া পাব মই তেওঁৰ কাৰণে দুটা সমষ্টি ৰেডি কৰি থৈ দিছোঁ ডাঙৰ বংশক বাদ দি ডাঙৰ মানে নিজকে ডাঙৰ বুলি ভবা বাদ দি যিমান তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ আছে সকলোৱে আমাক জইন কৰিব এতিয়া আজি শোণিতপুৰত যোনে কণ্টেষ্ট কৰিছে মই এটা ফোন মাৰিলে জইন কৰিব কিন্তু আজি মই ফোন কৰিলে জইন কৰিব কিন্তু ইলেকশ্যনৰ পিছত ফোন কৰিম তাকো জইন কৰাই দিম গতিকে এতিয়া নালাগে নালাগে সেইটো বেয়া হ'ব নে মানুহে আমাৰ মনোনয়ন উঠাই ল'লে মোদীৰ মৰমটো মানুহে কেনেকৈ দেখুৱাব মোদীৰ প্ৰতি যে মানুহৰ মৰম আছে সেইটোতো ভোট হ'লেহে দেখুৱাব যদি ইয়াতে সকলোকে উঠাই লওঁ মোৰহে কাৰ্যকৰ্তাই মোক বেয়া পাব যে দাদা আমি মোদীৰ প্ৰতি মৰম কেনেকৈ দেখাম হনুমানেতো বুকু ফালি দেখুৱাইছিল এতিয়া কলিৰ যুগত আমিতো ভোট দিয়ে দেখুৱাব লাগিব মোদীৰ প্ৰতি আমাৰ মৰম সেইকাৰণে এইবাৰ মই কোনো কংগ্ৰেছী মানুহক বেয়াকৈ ক'ব হাক দিছোঁ প্ৰেমগুঞ্জুৱে হওক ক'ৰবাত কি কি আছে আপ আছে কাকো বেয়া ক'ব হাক দিছোঁ কাৰণ নদী গৈ সাগৰতে পৰে সকলো মানুহে এদিন আহি বিজেপিতে যোগদান কৰিব সেইকাৰণে মই কাকো এইবাৰ বেয়া কথা ক'ব হাক দিছোঁ লাখপতি বাইদেউৰ কথা ক'ব লাগে অৰুণোদয়ৰ কথা ক'ব লাগে চাকৰি কথা ক'ব লাগে কিমান কথা ক'ব আছে গতিকে বাকীসকল থাকক এইবোৰ মোৰ ফিক্স ডিপ'জিট কংগ্ৰেছত যেতিয়াই দৰকাৰ আমি এনকেচ কৰি ল'ম ইমান মই ডাঙৰ মানুহৰ ওপৰত কমেণ্ট নিদিওঁ ডাঙৰ বংশ ডাঙৰ পৰিয়াল মোৰ কমেণ্ট নাই 2025 চনত জানুৱাৰী ফেব্ৰুৱাৰী মাহত আৰু পাক্কা যোগদান কৰিব এটা আপুনি মোৰ পৰা কৈ লওক ভূপেন বৰা বিজেপিত অহাটো নিশ্চিত তেওঁৰ কাৰণে দুটা সমষ্টি মই ৰেডি কৰি থৈ দিছোঁ মইতো দুটা নাম ক'লে মোক বেলেগে বেয়া পাব মই তেওঁৰ কাৰণে দুটা সমষ্টি ৰেডি কৰি থৈ দিছোঁ ডাঙৰ বংশক বাদ দি ডাঙৰ মানে নিজকে ডাঙৰ বুলি ভবা বাদ দি যিমান তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ আছে সকলোৱে আমাক জইন কৰিব এতিয়া আজি শোণিতপুৰত যোনে কণ্টেষ্ট কৰিছে মই এটা ফোন মাৰিলে জইন কৰিব কিন্তু আজি মই ফোন কৰিলে জইন কৰিব কিন্তু ইলেকশ্যনৰ পিছত ফোন কৰিম তাকো জইন কৰাই দিম গতিকে এতিয়া নালাগে নালাগে সেইটো বেয়া হ'ব নে মানুহে আমাৰ মনোনয়ন উঠাই ল'লে মোদীৰ মৰমটো মানুহে কেনেকৈ দেখুৱাব মোদীৰ প্ৰতি যে মানুহৰ মৰম আছে সেইটোতো ভোট হ'লেহে দেখুৱাব যদি ইয়াতে সকলোকে উঠাই লওঁ মোৰহে কাৰ্যকৰ্তাই মোক বেয়া পাব যে দাদা আমি মোদীৰ প্ৰতি মৰম কেনেকৈ দেখাম হনুমানেতো বুকু ফালি দেখুৱাইছিল এতিয়া কলিৰ যুগত আমিতো ভোট দিয়ে দেখুৱাব লাগিব মোদীৰ প্ৰতি আমাৰ মৰম সেইকাৰণে এইবাৰ মই কোনো কংগ্ৰেছী মানুহক বেয়াকৈ ক'ব হাক দিছোঁ প্ৰেমগুঞ্জুৱে হওক ক'ৰবাত কি কি আছে আপ আছে কাকো বেয়া ক'ব হাক দিছোঁ কাৰণ নদী গৈ সাগৰতে পৰে সকলো মানুহে এদিন আহি বিজেপিতে যোগদান কৰিব সেইকাৰণে মই কাকো এইবাৰ বেয়া কথা ক'ব হাক দিছোঁ লাখপতি বাইদেউৰ কথা ক'ব লাগে অৰুণোদয়ৰ কথা ক'ব লাগে চাকৰি কথা ক'ব লাগে কিমান কথা ক'ব আছে গতিকে বাকীসকল থাকক এইবোৰ মোৰ ফিক্স ডিপ'জিট কংগ্ৰেছত যেতিয়াই দৰকাৰ আমি এনকেচ কৰি ল'ম ইমান মই ডাঙৰ মানুহৰ ওপৰত কমেণ্ট নিদিওঁ ডাঙৰ বংশ ডাঙৰ পৰিয়াল মোৰ কমেণ্ট নাই 2025 চনত জানুৱাৰী ফেব্ৰুৱাৰী মাহত আৰু পাক্কা যোগদান কৰিব এটা আপুনি মোৰ পৰা কৈ লওক ভূপেন বৰা বিজেপিত অহাটো নিশ্চিত তেওঁৰ কাৰণে দুটা সমষ্টি মই ৰেডি কৰি থৈ দিছোঁ মইতো দুটা নাম ক'লে মোক বেলেগে বেয়া পাব মই তেওঁৰ কাৰণে দুটা সমষ্টি ৰেডি কৰি থৈ দিছোঁ ডাঙৰ বংশক বাদ দি ডাঙৰ মানে নিজকে ডাঙৰ বুলি ভবা বাদ দি যিমান তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ আছে সকলোৱে আমাক জইন কৰিব এতিয়া আজি শোণিতপুৰত যোনে কণ্টেষ্ট কৰিছে মই এটা ফোন মাৰিলে জইন কৰিব কিন্তু আজি মই ফোন কৰিলে জইন কৰিব কিন্তু ইলেকশ্যনৰ পিছত ফোন কৰিম তাকো জইন কৰাই দিম গতিকে এতিয়া নালাগে নালাগে সেইটো বেয়া হ'ব নে মানুহে আমাৰ মনোনয়ন উঠাই ল'লে মোদীৰ মৰমটো মানুহে কেনেকৈ দেখুৱাব
মোদীর প্রতি যে মানুষের মরম আছে সেটা ভোট হলেহে দেখাব যদি ইয়াতে সকলকে উঠাই লও মূরে কার্যকর্তায় মোক বেয়া পাব যে দাদা আমি মোদীর প্রতি মরম কেন রেখাম হনুমানে তো বুকু ফালি দেখাইছিল এতিয়া কলির যুগত আমি তো ভোট দিয়ে দেখাব লাগিব মোদীর প্রতি আমার মরম সেইকাৰণে এইবার মই কোনো কংগ্রেসী মানুষক বেয়াকৈ কব হাক দিছো প্রেমগুঞ্জুয়ে হোক করবাত কি কি আছে আপ আছে কাকো বেয়া কব হাক দিছো কারণ নদী গৈ সাগরতে পড়ে সকলো মানুষে এদিন আহি বিজেপিতে যোগদান করব সেইকাৰণে মই কাকো এবার বেয়া কথা কব হাক দিছো লাখপতি বাইদেউর কথা কব লাগে অরুণোদয় কথা কব লাগে চাকরি কথা কব লাগে কিমান কথা কব আছে গতি বাকি সকল থাকক এবুর মোর ফিক্স ডিপোজিট কংগ্রেস যেতিয়াই দরকার আমি এনকেস করে লো এমন মানে ডাঙর মানুষের ওপর কমেন্ট ডাঙর বংশ ডাঙর পরিয়াল মূল কমেন্ট নাই।